ফাইনালি হাতিশিলত আহি গ'লো। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবেই ভালে আছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰাইড উইথ মহাদেৱ। এতিয়া আমি আছোঁ পানীখাইটিত। ইয়াতে কিয় আহিছিলোঁ আপোনালোকে সবেই গমেই পাইছে, আজি আসাম পুলিচৰ এছ আই এৰ এক্সাম আছিলে আসাম ডাউনটাউন ইউনিভাৰ্চিটিত। তো তাতে ময়ো আহিছিলোঁ এক্সাম দিবৰ কাৰণে, কিন্তু যিহেতু পেপাৰ লিক হৈ গ'ল তো এক্সামটো নহ'লে। তো এতিয়া অলপমান আগলৈকে যাওঁ, এটা জেগাত যাই আছোঁ, ক'ত যাম তোমালোকে গম পাইছে থাম্বনেইল চাই কেনে। অঁ, আমি এতিয়া হাতিশিলা যাই আছোঁ। তো ব্লগটো তোমালোকে এনজয় কৰা, মজা লাগিব আজি ব্লগটো চাই কেনে। ব'লা আৰম্ভ কৰোঁ ভিডিঅ'টো। আমি বহুত মানুহ আহিছে আজি পৰীক্ষা দিবৰ কাৰণে, বহুত দূৰ দূৰণিৰ পৰা আহিছে পৰীক্ষা দিবৰ কাৰণে। মানে বহুতে বহুত কষ্ট কৰিছিলে, কিন্তু কষ্টৰ ফলটো আজি নাপালে, এনেকৈ পেপাৰ লিক হৈ গ'ল। ইয়াৰ আগতো কিবা পইচা লৈ কেনে লেনদেন হৈছিলে, অমুক তমুক, এনে বহুত কেলেংকাৰী সঁচা কৰি এইবোৰ। এইবোৰ দিয়াতকৈ যদি আজি মই বেগ আৰু গাড়ী পাৰ্কিং কৰা মানে দোকান দিলোঁ হয়, বহুত টকাৰ কাম কৰিলোঁ হয়। আমি এতিয়া বেগ ৰাখিবৰ কাৰণে মানে এটা এটা বেগৰ দাম 50 টকাকৈ দিব লগা হৈছে, এখন এখন বাইক পাৰ্কিং কৰিব মানে 50 টকাকৈ দিব লগা হৈছে। ভাবক কিমান মানুহ হৈছে ইয়াতে। তো সেইটো যদি বিজনেছ কৰিলোঁ হয় বহুত লাভ হ'ল হয় সঁচা কৰি। এক্সাম দিব সেইটো বহুত লছেই হ'ল, সেইটো বিজনেছ কৰিব লাগিল আচলতে। এইপিনে টিকা ফাটা গৰম, সঁচাকৈ যে বহুত গৰম পাইছোঁ। তাতে ৰাতিপুৱা সেই 8:30 বজাৰ পৰা 10:30 বজালৈকে ৰিপৰ্টিং টাইম আছিলে। তো তেতিয়ালৈকেতো ৰখিছোঁৱে, 10:30 পৰা 12 বজালৈকেও আপুনি ৰখিব লাগিব, বেকাৰ যেনে ৰখিছে গৰমখনত। সঁচাকৈ খুব জ্বালাকালা খুৱাই মাৰিছে, কিন্তু কি ক'ব আৰু, উপায় নোহোৱাই গ'ল, ক'ত ফাঁচিলোঁ। দাদাইও কিন্তু 220খন ভাল ফালিছে, ব'লা আমিও ফালোঁ। তুমি যিহেতু ফালিছাই, দুটাই একেলগে ফালোঁ, ভাল লাগিব। ব'লা ব'লা দাদা, ফালক ফালক। অঁ ভাইটি, তুমিও চাইছা নেকি? ব'লা। ইমান গৰম, এই গৰমত কুঁহিয়াৰ ৰখাবলৈ ভাল আছিলে। কেইদিনমান আগত যে মই এটা ভিডিঅ' দিছিলোঁ সৰু উমানন্দ বুলিকে, এইটো ৰাস্তাটো মোৰ যিটো লেফ্ট চাইডে ৰাস্তাটো সোমাই গৈছে, ইপিনে মানে যাব পাৰিব। যদি ভিডিঅ'টো চোৱা নাই, মই ডেছক্ৰিপশ্যনত দি দিম বা আই বটনত দি দিম, তোমালোকে যাতে যাই কিনে ভিডিঅ'টো চাব পাৰিবা। এতিয়া আৰু যি নহওক, পানীখাইটিৰ এই ৰাস্তাটো পিনে আহিলে এটাই ভাল লাগে, চব পিনে গছে গছ, পূৰা গছৰ মাজেৰে যাব লাগে। ছাইডত নদীখন চাওক না, চব পানীয়ে পানী একদম, আৰু আকাশখন পূৰা নীলা নীলা হৈ গৈছে একদম। মজা লাগিছে কিন্তু ভিডিঅ'টো চাই কিনে মোৰ। আপোনালোকে ভিডিঅ'ত চাই কেনেকুৱা পাইছে নাজানো, কিন্তু মোৰ ইয়াতে সঁচাকৈ বহুত বেছি ভাল লাগিছে আহি কিনে। আগত আকাশখন চাওক, আকাশখনৰ কালাৰটো চাওক, কি মজা লাগিছে। এনেকুৱা ভিউ পালে কি লাগে, তাতে ইমান গৰম, এইকেইটা যদি কুঁহিয়াৰ ৰখাবলৈ মজা আহি গ'লে। সঁচাকৈ বহুত গৰম পাইছোঁ, কুঁহিয়াৰ ৰস খাব নাপালোঁ, মনটো বহুত বেয়া লাগি আছে। বেলেগ জুচ খাম, কিন্তু কুঁহিয়াৰ ৰখাবলৈ বেলেগ এটা মজা লাগিল হয়। উপায় নাই এতিয়া, এইখিনি কুঁহিয়াৰ ৰস খোৱা নাযায়। আমি আহি কিনে পালোঁ আৰু স্পটটো, যদি আমি যাম কৈছিলোঁ মানে হাতিশিলা। অলপমান আগত মই লেফ্ট চাইডে এটা গলি সোমাই গৈছে, তাতে সোমাই যাব লাগিব। চোৱা ভিডিঅ'টো, মজা। তলত বাইক নিব নোৱাৰি, ৰাস্তাৰ কাম চলি আছে, মইতো দেখা নাছিলোঁ। তো এতিয়া বাইকখন মই ইয়াতে ৰাখিব লাগিব, এতিয়া এইখিনি খোজকাঢ়ি যাব লাগিব। ৰাস্তাটো ভাল বনাব এতিয়া, ৰাস্তাবোৰ ভাল হ'লে যাই সঁচাকৈ ভাল লাগে। এইখন ধুনীয়া পোষ্টাৰ মাৰিছে, ইয়াতে কি লিখা আছে চাওঁ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ ঐতিহাসিক হাতিশিলা গণেশ মন্দিৰ বনভোজস্থলীলৈ। আচ্ছা, যাই আছোঁ এতিয়া তালৈকে। মই এইবোৰ বেয়া বেয়া টাইমলৈ কিনে আহি পাওঁ নেকি, যেতিয়াই হওক, হয় ক'ৰবাত বন্ধ থাকিব, নহয় ক'ৰবাত ৰাস্তা বনাব, মানে কিবা নহয় কিবা এটা থাকিবহে, মানে একদম শান্তি বনাই ক'তো যাই কেনে। এবাৰ নেক্সট এটা প্লেন বনাই আছোঁ, বহুত দূৰ জেগা তাত যাম, চাই থাকিবা। এইটো হাতিশিলাৰ মেইন ৰাস্তাটো হয়, এইটো মানে এতিয়া বনাই আছে আকৌ নতুন কৰি, এইপিনে বাইক আনিব পৰা নাই, বাইক আগত থৈ আহিছোঁ মই। এতিয়া ভিতৰলৈকে যাওঁ, পিকনিক স্পটটোলৈকে, মেইন জেগাখিনি দেখাম আপোনালোকক, মজা লাগিব আজি ব্লগটো পূৰা এনজয় কৰক মোৰ লগত। এইপিনে গৰম, তাতে খোজকাঢ়িব লগা হৈছে, একদম মানে অশান্তি পাইছোঁ দেই মই। 3:30 বাজিছে এতিয়া, বেছি দেৰি হোৱা নাই। এইখিনি মন্দিৰৰ চৌপাশটো, ইয়াৰ পৰা মন্দিৰৰ মানে চৌপাশটো আৰম্ভ হৈছে আৰু, সীমা বুলি যিটো কোৱা হয়। এইবিলাক সৰু সুৰা দোকান আছে ওচৰত, দোকানবোৰত পূজাৰ সামগ্ৰী বা খোৱা বস্তু যেন পোৱা যায়। আৰু বান্দৰৰ পোৱালি বহি আছে ৱালত,
মজা লাগিছে চাই কেনে ভালেই পৰিৱেশটো বহুত ঠাণ্ডা আছে গৰম হ'লে নদীত হাৱা আহি থাকে ওচৰত বহুত পানীয়ে পানী পানীখিনি ওচৰলৈকে যাওঁ প্ৰথম পানীখিনি চাওঁ অলপ পানী ঠাণ্ডা হাৱা খাই লওঁ তেতিয়াহে মনটো মানে ৰিলেক্স লাগিব একদম যাই চাওঁ পূৰা আৰু আজি এনজয় কৰিম আৰু যিহেতু অকলে আহিছোঁ অকলে আহিও কিবা এটা ভাল লাগে ফ্ৰেছ ফিল এটা হয় অকলে থাকি কেনে মানে এটা হেবিট নিচিনা হৈ গৈছে আৰু অকলে অকলে ফুৰি ফুৰি এইখনে হাতীশিলা গণেশ মন্দিরের মেইন গেট সাইডে বহুত ডাঙর ডাঙর শিল কিছুমান আছে বহুত ডাঙর ডাঙর গছও আছে পরিবেশটা ভাল লাগে কিবা এটা আহি কিনে এটা গেটখনের ভিতরে সোমাই যাও ভিতর মন্দিরবোর দেখাম এতিয়া ইয়াতে দুজন পূজারী আছে তেওঁলোকে হয়তো ইয়াতে থাকে ইয়াতে খোৱা বোৱা করে এই গোটেইখিনি আর এটাতো লকডাউন কারণে মানুষের নোহাই হয়ে গেল ভক্ত নাহাই হয়ে গেল তেওঁলোকের চলিব বহুত অসুবিধা হয়েছে আশা করি তো আগলকে যাই চাও গোটেই দৃশ্যখিনি চাও কেনেকুৱা কি পরিবেশ হয়ে আছে ভিতর এতিয়াতো হয়তো বহুত মানে চাফ চিকুণ করে রাখা নাই কারণ তেওঁলোকে যেখিনি পারিছে সেইখিনি রাখিছে বহুত ডাঙর ডাঙর পাথর আছে বহুত ডাঙর গছ আছে তার মাজতে মন্দিরবোৰ আছে ভাল লাগে কিবা এটা পরিবেশটো এতিয়া শিব বাবার মন্দিরও আছে ইয়াতে শিব বাবা আছে গণেশ বাবাও আছে সব বাবাই আছে ইয়াতে আর আহিলে হল পূজা করিলে হল ডাঙর ডাঙর গছ আছে কারণে গোটেই পরিবেশটো পুরা একদম চাহ পড়ি থাকে রোদ অলপ অলপ পড়ে কিন্তু তথাপি মানে বহুত ধুনীয়া চাহ পড়ে মানে গরম দিনত থাকিব মানে বহুত ভাল জায়গা আর কব গেলে তলৰ পিনে নামি যাওঁ তলৰ পিনে যিখিনি অলপ মাটি আছে বেছি নাই কাৰণ বেছিভাগ মাটি আৰু পানীৰে বুৰ খাই গৈছে কাৰণ পানী এতিয়া বাঢ়িছে কাৰণে তো ইয়াৰ পানীখিনি নহ'লে এই মাজলৈকে যাব পৰা যায় তো মাজলৈ পৰা বালিচৰ পৰে তো তাতে পিকনিক স্পট ধুনীয়া হয় কিন্তু এতিয়া পৰা পানী বাঢ়ি কিনে সেইবোৰ জেগা বুৰ খাই গৈছে তো তাতে যোৱাটো নিষেধে তো ইয়াৰ ওচৰলৈকে আহিছোঁ এইখিনিতে ঠাণ্ডা হাৱা খাম এতিয়া ইয়াৰ মানে পৰিৱেশটো মই পুৰা এনজয় কৰিম আপোনালোকে ভিডিঅ'টো চাই এনজয় কৰক ফাইনেলি হাতীশিলাত আহি গ'লোঁ কিন্তু মানে ইয়াতে যিটো হাতীশিলা গণেশ মন্দিৰ আছে তাতে সোমালোঁ ইয়াৰ পৰা হাতীশিলা পিকনিক স্পটলৈ যাব পাৰি কিন্তু এতিয়া পৰা পানী হৈ গৈছে তাৰপৰা তাতেও যোৱা নিষেধে ক'ব গ'লে কাৰণ যাবৰ কাৰণে ৰাস্তাই নাই মন্দিৰতে অলপ আহিলোঁ অলপমান ভিডিঅ' ফুটেজ ৰেকৰ্ড কৰিছোঁ এইখিনিকে চাবা ভাল কৰি ইয়াৰ পৰিৱেশটো দেখাইছোঁ গোটেইখিনি বেছি ব্লগ কৰিব নোৱাৰিলোঁ যিটো ভাবি আহিছিলোঁ যে হাতীশিলাৰ মেইন জেগালৈকে যাম কিন্তু চব এতিয়া পানী ভৰ্তি হোৱাৰ কাৰণে জেগাখিনি পানীৰে বুৰ খাই গৈছে তো বেছি কৰিব নোৱাৰিলোঁ অলপমান ভিডিঅ' ৰেকৰ্ড কৰিছোঁ পুৰা ফুটেজখিনি দেখাইছোঁ গোটেই পৰিৱেশটো দেখাইছোঁ চাই কিনে ভাল পাবা অলপমান নদীত হাৱা খাব পাৰিব ঠাণ্ডা ঠাণ্ডা মই যেনেকৈ ঠাণ্ডা হাৱা খাই আছোঁ এতিয়া বহুত ভাল লাগিছে আহি কিনে ইয়াতে এতিয়া মানে পানী শুকালেতো পিকনিক স্পট হৈ গ'ল হয় বঢ়িয়া কিন্তু পানী শুকোৱা নাই কাৰণে নহ'লে একো পুৰা ঘামি গ'লে একদম গৰম বহুত পৰিছে সেইকাৰণে অলপ ইয়াতে নদীৰ ওচৰত ৰেষ্ট ল'লোঁ ঠাণ্ডা ঠাণ্ডা হাৱা আহিছে সেয়া এপিনে পুৰা নদীয়ে নদী মই দেখাম বাকীখিনি ভিডিঅ'ত দেখাইছোঁ তোমালোকে চাবা এইখিনি গোটেইখিনি যদি ইয়াতে আহিব মন যায় কেতিয়াবা আহিব পাৰা বেছি দূৰ নহয় পানী খাইটিৰ পৰা অলপমান ওচৰ মোৰ আগৰ গছজোপাত কেইটামান বান্দৰ দেখা পাইছোঁ তেওঁলোকে কি কৰিব এতিয়া জাপ মাৰি দিলে মানে অঁ বঢ়িয়া গছৰ পৰা ডাইৰেক্ট পানীত জাপ মাৰিছে আগতে আমিও মাৰিছিলোঁ এনেকুৱা গছৰ পৰা ডাইৰেক্ট পানীত জাপ তো এতিয়া বান্দৰবোৰেও মাৰিছে মজা মজা চানডে তাতে ক'তো ঘূৰিবৰ কাৰণে গুৱাহাটীতো জেগাই নোহোৱা হৈছে সববোৰ বন্ধয়ে ক'ব গ'লেতো ইপিনে চন্দ্ৰপুৰৰ পিনে আহিলোঁ পানী খাইটিৰ পিনে আহিলোঁ তো ইপিনে ঘূৰিবলৈ ভাল ভাল জেগা আছে কিন্তু জেগা থাকিলেও কি হ'ব এতিয়া মানে পানীৰ কাৰণে বহুতবোৰ জেগা মানে পানীত বুৰ খাই গৈছে একদম তো যিদিনক হাতীশিলাত আহিছিলোঁ অলপ এনজয় কৰিলোঁ অলপ ভিডিঅ' বনাইছোঁ সেইখিনি চাবা তোমালোকে
মই হৈছে অলপ এনজয় কৰিলোঁ কিন্তু আজি খুব গৰম মানিব লাগিব দেই ইমান গৰম দিছে মানে আচৰিত তাতে আৰু মানে এক্সাম দিব গৈছিলোঁ আসাম পুলিচৰ এছ আইৰ এক্সাম তো গম পালে এছ আইটো মানে পেপাৰ ক'ৰবাত লিক হৈ গ'ল তো সেইকাৰণে এক্সামে কেঞ্চেল হৈ গ'ল যদি এনেকুৱা হয় এক্সাম পাতিবই নালাগে ন পেপাৰ যদি লিকে হয় ইমানে মানে কমজোচ নে কি অলপমান ষ্ট্ৰং কৰিব লাগে শাসনটো এনেকুৱা হ'লে নহ'ব কাৰণ চবেই বহুত দূৰৰ পৰা আহিছিলে ইমান এক্সাম দিবৰ কাৰণে কিন্তু এক্সামবোৰ কি হ'ল আছে চব ফ্লপ হৈ গ'ল এইবোৰ ফ্লপছ পাতি লাভ নাই যদি কৰে পূৰা চুপাৰিত শ্ব' কৰক কাৰণ এইবোৰ ফ্লপছত আমি কোনো গুৰুত্বই নিদিওঁ এতিয়া ইয়াৰ পৰা ওলাই যাওঁ হাতীশিলৰ পৰা ওলাই কিনে অলপমান আগলৈকে যাওঁ বুলি ভাবিছোঁ কাৰণ এতিয়া ঘৰত যাই কি কৰিম বহুত গৰম পাইছোঁতো ৰ'দ দিয়ে আছে এতিয়া ভাবিলোঁ অলপ কলঙৰ পাৰৰ পৰা আহোঁ তো সেইকাৰণে আগলৈ যাই থাকোঁ কিমানখিনি পাৰোঁ ভাল লাগিব ইয়াতে এবাৰ আহিলে আৰু ঘৰলৈকে উভতি যাব মন নাযায় আৰু প্ৰায় এইটো ৰাস্তা যাই থাকিব মন যায় আগত দুখন স্কুটি নে এখন বুলেট খুব ফালি আছে এখন স্কুটি এখন বুলেট আৰু এখন স্কুটি মজা মজা পৰিৱেশটো চোৱা দুইপিনে গছ ছাইডত নদী কি মজা লাগিছে পুলিচ চেকিং দেখোন কি চেক কৰিব মোৰতো চব অকেই আছে মইতো এইবোৰ ৰখিলেও ভয় নকৰোঁ চব দেখাম একো নাই যিহেতু এখন কিবা পুলিচ ষ্টেচন পাইছোঁ কি পুলিচ ষ্টেচন প্ৰাগ জ্যোতিষপুৰ পুলিচ ষ্টেচন ইয়াতে জাৰ্ণিটো খতম কৰিম আৰু মই যে কৈছিলোঁ কলং নদীলৈকে যাম এই কলং নদীখন পাই গ'লোঁ এইখনে কলং নদী এইখন কলং দলং বুলিও কোৱা যায় ইয়াৰ আগ ছাইডে আছে গোবৰ্ধন বজাৰ তো সেই গোবৰ্ধন বজাৰৰ অলপমান আগৰ পৰা আমি ৰিটাৰ্ণ হ'ম আৰু বেছি দূৰ নাযাওঁ এইখন দলঙৰ তলত এখন বজাৰ এখন বহে তাতে মানে কি কয় জাহাজেৰে মানে আপডাউন কৰা বেপাৰ বাণিজ্য কৰা হয় আৰু বহুত পুৰণা বজাৰ হয় গোবৰ্ধন বজাৰ বুলি ক'লে চবেই চিনিয়ে পায় তো অলপমান আগত যাম তাৰপৰা ৰিটাৰ্ণেই হৈ আহিম এতিয়া তো সামৰিব হ'লে আৰু ভিডিঅ'টো চাই থাকা অলপ আগলৈকে ইয়াতো কিন্তু কুঁহিয়াৰ ৰস ক'তো দেখা পোৱা নাই কুঁহিয়াৰ দেখা পাইছোঁ কিন্তু কুঁহিয়াৰ ৰস ওলোৱা মেচিন ক'তো বহোৱা নাই বাৰু যি কি নহওক আমি ইয়াতে ৰখোঁ চাই পৰিছে ইয়াতে ইয়াৰ পৰা আমি ভিডিঅ'টো মানে এণ্ডিং কৰিম এইখিনিতে অলপ ৰখি লওক অলপ পানী আছে পানী চানি খাই লওক খাই লৈ বঢ়িয়াকৈ টিপ টপ হৈ ঘৰলৈকে ৰিটাৰ্ণ কৰিম বাৰু যি কি নহওক আজিৰ ব্লগটো চাগে কেনেকুৱা পালা যদি ভাল লাগিছে তেন্তে লাইক কৰিবা কমেণ্ট কৰিবা ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাৰে কাষত থকা ঘণ্টিটো বজাই দিবা আৰু আজিলৈকে এইখিনিয়ে বাই বাই